এখন স্মখান, এটা মৃতদেহ, এটা কুকুৰ। কিন্তু ঘটনাটো শুনিলে, দৃশ্য দেখিলে আপোনাৰ বুকু কঁপি উঠিব। জন্মিলে মৃত্যু অনিবাৰ্য, পাৰ্থিৱ পৃথিৱী এৰি যাবই লাগিব, আপুনি অথবা মই। এৰিব লাগিব সংসাৰৰ মায়া মোহ বাসনাও। শ্মশানে আমাৰ সকলোৰে বাবে শেষ ঠিকনা। কিন্তু শ্মশানতো যদি এলাগি হয় আন্ধা পোৰা মৃতদেহ। ভয়ংকৰ আৰু করুণ ঘটনা। উলুবাৰী শ্মশানৰ পৰা ৰাস্তালৈ কুকুৰে টানি আনিলে আধা জ্বলা মৃতদেহৰ ভৰি, আৰু তাৰ পিছতেই অঞ্চলজুৰি চাঞ্চল্য। মানৱতাৰ খাতিৰতেই দেখুৱাব পৰা নাই আমি সেই দৃশ্য। অভিজাত মহানগৰীৰ উলুবাৰীৰ শ্মশানতেই ঘটিল এই করুণ ঘটনা। জীৱনক গতিশীল কৰি ৰখা কাৰোবাৰ ভৰি আজি হৈ পৰিল কুকুৰৰ বাবে আহাৰ। কিন্তু কাৰ এই মৃতদেহ, কিয় ইমান সকৰুণ মৰণোত্তৰ কাল? ঘৰৰ পৰা হাতে মানুহক মাতি কেনে দেখাইছে, ইয়াতে এটা ভৰি পৰি আছে। তাৰপৰা মই চন্দালক মাতিলোঁ, চন্দালক উঠাই গুচি গ'ল। কবি থকা লোকেলে জ্বলাইছে, কবি থানা না কিবা লোকেলে হয় এইটো আমি নাজানো। ইয়াতে কালে সোনকালে গুচি গৈছে, লোকেল হয় না কি হয় এইটো আমি নাজানো। কোন অৱশ্যে শ্মশানখনত দুটা স্থানত হয় শেষকৃত্য। এটা স্থানত কোভিডত মৃত্যু হোৱা লোকৰ আৰু আনটো স্থানত হয় অন্য লোকৰ শেষকৃত্য। কালিও হৈছিল কোভিডত মৃত্যু হোৱা আঠজনৰ সৎকাৰ, আৰু তাৰ পাছত আহিছিল আন এক মৃতদেহ। কিন্তু কাৰ অৱহেলাত পোৱা কুকুৰে টানিবলৈ পালে মৃতদেহৰ অৰ্ধদগ্ধ ভৰি? তাৰপিছত ৰাতি 8টাৰ পৰা 9টা বজাত ইহঁতৰ এটা নন কোভিড অহাৰ পিছত সেইটো বডি মোটামুটি 12টালৈকে জ্বলব লাগব। এতিয়া বডি এটা জ্বলাৰ পিছত মানুহখিনি চাগে ওলাই গৈছে, নন কোভিডৰ বডিটোত। বডিটো ওলাই যোৱাৰ পিছত সেই ভৰি এখন বোলে কুকুৰে ৰাতিপুৱা মানে টানি টানি বাহিৰলৈকে লৈ আহিছে, ঠিক আছে। সেইটো লৈ কেনে মানে চবেই কথা শুনিলোঁ, নহয় কোভিডৰ যিখিনি থাকে ল'ৰাখিনি বোলে ৰাতি চাফা তাফা কৰি যায়। চ' 8টা ল'ৰা আছে ভিতৰত, মানে চান্দাল, তাৰপিছত যোনে চাফা কৰে, চিটা চাফা কৰা, চিটা বনোৱা, সিহঁতে গোটেই ৰাতি মানে কাম ক্লিয়াৰ কৰিহে যায়। সঁচাই বৰ মৰ্মান্তিক মৃত্যু। তাতোকৈ দুখৰ মৃতদেহৰ এই দুৰ্গতি। এনেকুৱাই যদি হয় মৰণোত্তৰ কাল, তেন্তে কিয় লাগিছে জীৱন কালত অতবোৰ কাম, মৰম অথবা আন্তৰিকতাৰ গান? ভিডিঅ' জাৰ্নেলিষ্ট প্ৰশান্তৰ সহযোগত ববিতা গগৈ, ৰিপৰ্ট প্ৰাগ নিউজ।